Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 3 এক্সাৰসাইজ 3.1 ৰ কোৱেশ্চন নম্বৰ 3 টো কৰাম আৰু ছাত্ৰছাত্ৰীসকল তোমালোকে যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি লোৱা আৰু বেল আইকনো দবাই দিয়া যাতে মোৰ নেক্সট ভিডিওৰ নোটিফিকেশন পাই যোৱা এতিয়া হা 3 নম্বৰ কোৱেশ্চনটো চাও সো কোৱেশ্চন কি কৈছে 2 কেজি আপেল আৰু 1 কেজি আঙুৰৰ দাম এদিন আছিল 160 টকা এমাহৰ পিছত 4 কেজি আপেল আৰু 2 কেজি আঙুৰৰ দাম হল 300 টকা এই পৰিস্থিতিটোক বীজীয়ভাৱে আৰু লৈখিকভাৱে বৰ্ণনা কৰা সো ছাত্ৰছাত্ৰীসকল ইয়াতে কোৱেশ্চনে কি কৈছে মই ভালদৰে বুজাই আছো কোৱেশ্চনে কৈছে যে এদিন 2 কেজি আপেল আৰু 1 কেজি আঙুৰৰ দাম আছিল 160 টকা আৰু এমাহ পিছত 4 কেজি আপেল আৰু 2 কেজি আঙুৰৰ দাম আছিল 300 টকা তেনলে এই যিখিনি কথা এইখিনিক আমি বীজীয়ভাৱে প্ৰদৰ্শন কৰিব লাগে মানে সমীকৰণ বনাই দিলে হৈ গল আৰু লৈখিকভাৱে বৰ্ণনা কৰিব লাগে মানে লেখুৱাকি দেখুৱাব লাগে তেনলে ছাত্ৰছাত্ৰীসকল আমি ধৰিব লাগিব 1 কেজি আপেল আৰু 1 কেজি আঙুৰৰ দাম তেতিয়া হলে আমি সমীকৰণ বনাব পাৰিম তেনলে ইয়াতে মই ধৰি লৈছো সোৱা ধৰু 1 কেজি আপেলৰ দাম x টকা ধৰিছো আৰু 1 কেজি আঙুৰৰ দাম মই y টকা ধৰিছো এতিয়া এই xy ব্যৱহাৰ কৰি পেলাই মই সমীকৰণ বনাম সোৱা ইয়াতে আমাক প্ৰথমতে কৈছে কি 2 কেজি আপেল আৰু 1 কেজি আঙুৰ একেলগত 160 টকা আছিল এদিন তেনলে সোৱা আপেলৰ দামক মই ধৰিছো সোৱা 1 কেজি আপেলৰ দাম x টকা ধৰিছো তেনলে 2 কেজি আপেল কৈছে প্ৰথমতে তেনহলে 2 কেজি আপেলৰ দাম কিমান হ'ব 2x টকা হ'ব সো 1 কেজি x টকা হলে 2 কেজি 2x টকা হ'ব আৰু কৈছে 1 কেজি আঙুৰ তেনহলে 1 কেজি আঙুৰৰ দাম আমি y টকা ধৰিছো তেনহলে 1 কেজি আঙুৰ y টকাই হ'ব আৰু মিলাই বিলাই টোটাল 160 টকা লাগিছে গতিকে ইকুৱেলত মই 160 ৰাখিলো আৰু এটো হৈছে সমীকৰণ 1 সিম্পল হৈ গৈছে তাৰ পিছত কৈছে কি এমাহৰ পিছত 4 কেজি আপেল তেনহলে 1 কেজি আপেলক মই x ধৰিছো তেনহলে 4 কেজি আপেল কিমান হ'ব 4x হ'ব প্লাস মিলাই পেলাই সোৱা 2 কেজি আঙুৰ তেনহলে 1 কেজি আঙুৰক y ধৰিছো 2 কেজি আঙুৰ 2y হ'ব মিলি পেলাই কিমান টকা 300 টকা ইকুৱেলত 300 এতিয়া ছাত্ৰছাত্ৰীসকল ইয়াৰ পৰা কমন গৈ আছে কমন গলে তোমালোকে কমন খদাই লবা ইয়াতে মই দেখিছো 2 কমন আছে 2 কমন লৈ লৈছো এতিয়া 4 পৰা 2 লাই গলে কিমান থাকিব 2 দুগুণ 4 তেনহলে 2 থাকিব আৰু লগত x আছে x2 থাকিব তাৰ পিছত প্লাস আছে ইয়াৰ পৰা 2 লাই গলে y থাকিব ইকুৱেল হিচিটোত আছে কিমান 300 এতিয়া সোৱা মই যদি এই 2 টু সোৱা ইয়াতে পূৰণ হৈ আছে হিচিটোত লৈ গলে হৰণ হ'ব আৰু এই হিচিটোত থাকিব 2x + y আৰু হিচিটোত আছে 300 আৰু 2 টু পূৰণ হৈ আছিল নহয় ইয়াতে এই 2 টু ইয়াতে ব্ৰেকেট দি প্লাই বাহিৰত 2 আছে সোৱা এই 2 টু হিচিটোত গলে হৰণ হ'ব এটা 2 3 ত কেইবাৰ এবাৰ 2 গুণ 2 হয় ইয়াতে 1 বেছি আছে 1 আৰু 0 10 10ত কেইবাৰ 5 বাৰ আৰু লগত আৰু এটা 0 আছে 0 মানে 2 300 150 বাৰ গৈছে এতিয়া এনেকুৱা হৈ গৈছে যে 2x + y = 150 আৰু এটুক মই সমীকৰণ 2 নাম দি দিও এতিয়া ইয়াতে বীজীয় প্ৰদৰ্শন হৈ গৈছে এতিয়া আমি লেখীয়ভাৱে প্ৰদৰ্শন কৰিব লাগে আৰু লেখীয়ভাৱে প্ৰদৰ্শন কৰিবলৈ হলে দুয়োটা সমীকৰণক কমসে কম আমি দুবাৰ সমাধান কৰিব লাগিব আৰু এই সমাধানবোৰেৰে আমি লেখ আঁকিব পাৰিম তেনলে সোৱা এটা এটাকে সমাধান কৰো এতিয়া সোৱা সমাধান কৰিবলৈ হলে x বা y কিবা এটা ধৰিব লাগিব x ধৰিলে y ওলাব আৰু y ধৰিলে x ওলাব তেনহলে সোৱা ছাত্ৰছাত্ৰীসকল তোমালোকে মিলাই পেলাই ধৰিবা যাতে সংখ্যাবোৰ এটা আনটোৰ লগত ৰিলেটেড হয় আৰু সব 10ত থাকিব লাগে সোৱা এটা যদি 1 ধৰা আনটো যদি 100 ওলাই যায় তেনহলে গ্ৰাফটো লিখোতে অসুবিধা হ'ব মই ধৰি আছো সোৱা প্ৰথমতে ধৰু x ক মই 50 ধৰিলো ধৰু x = 50 এটা মই x ৰ ঠাইত 50 বহুৱাই দিম সো এটা দুনিয়া সংখ্যা ওলাব আৰু 50 ৰ ওচৰ পাজৰৰ সংখ্যা ওলাব আৰু 10ত ওলাব চাবা তেনহলে ইয়াতে x ৰ ঠাইত মই 50 বহুৱাম প্ৰথমতে 2 আছে তাৰ পিছত x ৰ ঠাইত আমি 50 বহুৱালো সো 2 আৰু x পূৰণ হৈ আছে গতিকে 2 আৰু x ৰ ভ্যালু 2 পূৰণ হ'ব তাৰ পিছত প্লাস y আছে ইকুৱেলত আছে কিমান 160 এতিয়া সোৱা ইয়াতে 250 গুণ কিমান হ'ব 100 হ'ব আৰু প্লাস y আছে ইকুৱেলত আছে 160 এতিয়া মই y টো ৰাখি দিও হিচিটোত আছে 160 আৰু এই সিটোৰ প্লাস 100 টো হিচিটোত গলে মাইনাস 100 হৈ যাব আৰু y ইকুৱেল কিমান হ'ব 160 পৰা 100 গলে কিমান হ'ব 60 সো x 50 ধৰাত y 60 ওলাইছে এতিয়া সো আকৌ এবাৰ কৰিব লাগিব সো মই কৈছিলো লেখ আঁকিবলৈ হলে প্ৰতিটো সমীকৰণক কমসে কম দুবাৰ সমাধান কৰিব লাগিব এবাৰ কৰি লৈছো এটো আকৌ এবাৰ কৰি আছো এতিয়া মই ছাত্ৰছাত্ৰীসকল x ক 60 ধৰিলো আগত 50 ধৰি কৰিছো এতিয়া ধৰিলো মই x = 60 ধৰু x = 60 এতিয়া এই সমীকৰণত x ৰ ঠাইত মই 60 বহুৱাম তেনহলে ছাত্ৰছাত্ৰীসকল বহুৱাই আছো প্ৰথমতে 2 আছে 2 টো লিখিলো তাৰ লগত পূৰণ হৈ আছে x ৰ ভ্যালু এতিয়া 60 আছে যেতিয়া x ৰ ঠাইত মই 60 লিখি দিলো তাৰ পিছত প্লাস y
আৰু ইকুৱেলত আছে কিমান 160 এতিয়া চোৱা ক্যালকুলেটটো কৰো 2 6 গুণ 12 আৰু লগত শূন্য আছে শূন্য প্লাস y ইকুৱেলত আছে কিমান 160 এতিয়া মই চোৱা ইয়াতে y ৰাখিম 160 সেই সিটত আছে আৰু এই সিটৰ প্লাস 122 সেই সিটত নিলে -120 হৈ যাব তে y ইকুৱেল কিমান হল চোৱা ছাত্ৰছাত্ৰীসকল y ইকুৱেল 160 ৰ পৰা 120 কলে 40 থাকি গল এতিয়া চোৱা দুটা সমাধান হৈ গৈছে এতিয়া চোৱা ঠিক তেনেদৰে এই সমীকৰণটোক আমি দুবাৰ সমাধান কৰিম সো এই সমীকৰণটো মই প্ৰথমতে ধৰি আছো ধৰো x = 50 x = মই 50 ধৰি লৈছো এতিয়া এই সমীকৰণত মই x ৰ ঠাইত 50 বহুৱাম চোৱা প্ৰথমতে 2 আছে 2 ৰাখিলো তাৰ পিছত x পূৰণ হৈ আছে x ৰ ঠাইত এতিয়া 50 পূৰণ হ'ব তাৰ পিছত প্লাস y ইকুৱেলত আছে 150 এতিয়া চোৱা ইফালে 2 * 50 কিমান হ'ব 100 প্লাস y ইকুৱেলত আছে 150 এতিয়া এইটো সাইডত আমি যদি y টো ৰাখি দিও আৰু হিছটো সাইডত আছে 150 আৰু এইটো সাইডৰ পৰা 100 টো হিছৰত গলে প্লাস 100 টো হিছৰত গলে -100 হৈ যাব আৰু y ইকুৱেল হৈ যাব ছাত্ৰছাত্ৰীসকল 150 ৰ পৰা 100 গলে কিমান থাকিব 50 এতিয়া ছাত্ৰছাত্ৰীসকল এবাৰ সমাধান হৈ গৈছে এতিয়া আকৌ এবাৰ সমাধান কৰিম তেনেহলে এতিয়া মই ছাত্ৰছাত্ৰীসকল মই x ক 60 ধৰি লও সো ধৰি আছো x ক 60 ধৰো x = 60 এতিয়া এই সমীকৰণত x ৰ ঠাইত মই 60 বহুৱাম প্ৰথমতে 2x আছে তেনেহলে 2 ঠাইত 2 ৰাখিলো আৰু x ৰ ঠাইত মই 60 দি আছো সো x টো পূৰণ হৈ আছে গতিকে x ৰ ভ্যালুটো পূৰণ হৈ বহিব তাৰ পিছত প্লাস y আছে প্লাস y ৰাখিলো ইকুৱেলৰ হেপাৰত চোৱা 150 আছে 150 ৰাখিলো এতিয়া চোৱা ক্যালকুলেট কৰো 2 আৰু 60 পূৰণ কৰিলে কিমান হ'ব 120 হ'ব আৰু প্লাস y আছে ইকুৱেলত আছে কিমান 150 এতিয়া y টো ৰাখি দিও হেপাৰত আছে 150 আৰু এইটো সাইডৰ পৰা চোৱা 120 কলে হেতু সাইডত 122 মাইনাস হৈ যাব এতিয়া y ইকুৱেল ওলাই গল চোৱা 150 ৰ পৰা 120 মাইনাস কৰিলে কিমান হ'ব 30 সো ছাত্ৰছাত্ৰীসকল এতিয়া এই সমীকৰণৰো দুটা সমাধান হৈ গৈছে এতিয়া চোৱা এই সমাধানবোৰেৰে মই প্ৰতিটো সমীকৰণৰ কাৰণে একোটা বক্স বনাই লওঁ সো ছাত্ৰছাত্ৰীসকল দুটা বক্স বনাই লৈছো এইটো সমীকৰণৰ কাৰণে এইটো বক্স গতিকে বক্সটোৰ ওপৰত সমীকৰণ লিখিছো আৰু এইটো সমীকৰণৰ কাৰণে এইটো বক্স গতিকে বক্সটোৰ ওপৰতে এই সমীকৰণটো লিখি লৈছো এতিয়া সব বক্সটো ফিল কৰিম x y দি প্লাই সো সমীকৰণটোত মই প্ৰথমতে x ৰ ভ্যালু 50 ধৰাত y ৰ ভ্যালু 60 ওলাইছে তেনেহলে x ৰ ভ্যালু 50 ধৰিছিলো y 60 ওলাইছে লিখিলো তাৰ পিছত চোৱা x ৰ ভ্যালু 60 ধৰাত y ৰ ভ্যালু 40 ওলাইছে তেনেহলে x ৰ ঠাইত 60 y ৰ ভ্যালু ওলাইছে 40 এনেকুৱা চোৱা হেতু সমীকৰণত এই সমীকৰণটোত চোৱা x ৰ ভ্যালু 50 ধৰাত y ৰ ভ্যালু ওলাইছিল 50 তেনেহলে xy লিখো x ৰ ভ্যালু 50 ধৰাত y ৰ ভ্যালু ওলাইছিল 50 আৰু চোৱা x ৰ ভ্যালু 60 ধৰাত y ৰ ভ্যালু 30 ওলাইছে x ৰ ভ্যালু 60 y ৰ ভ্যালু 30 এতিয়া চোৱা এই দুইটা বক্স ইউজ কৰি পেলাই আমি গ্ৰাফত লেখা কিলম তেতিয়া জ্যামিতিক প্ৰদৰ্শনটো হৈ যাব সো ছাত্ৰছাত্ৰীসকল ইয়াতে এখন গ্ৰাফ পেজ লৈ লৈছো আৰু সুবিধা অনুযায়ী মই লেখটো আঁকিছো চোৱা সমতলটো আঁকিছো এইটো হৈছে x এইটো x এক্সিস আৰু এইটো y আৰু এইটো y এক্সিস মানে y ড্যাশ সো ছাত্ৰছাত্ৰীসকল মই এই বক্স দুইটা মই ইয়াতে লিখি লৈছো যাতে তোমালোকৰ সুবিধা হয় বুজাত আৰু মোৰো কৰাত সুবিধা হয় সো ছাত্ৰছাত্ৰীসকল ইয়াতে কোনো ভ্যালু মাইনাসৰ নাই গতিকে মই x অক্ষৰ ফালেও মাইনাসৰ বেছি ৰাখা নাই y অক্ষৰ ফালেও মাইনাসৰ বেছি ৰাখা নাই আমাৰ এই টেবুলৰ অনুযায়ী মই এই x এক্সিস আৰু y এক্সিস কেইটা আঁকিছো আৰু সব 10 আছে গতিকে মই স্টাৰ্টও 10 ৰ পৰা কৰিছো 0 ৰ পৰা 10 20 এনেকুৱা ইফালেও 10 20 এনেকুৱা সো ছাত্ৰছাত্ৰীসকল প্ৰথমতে এই সমীকৰণৰ পৰা এই বক্সটো ওলাইছিল চাই লোৱা এই বক্স ইয়াতে পাতিছো আৰু এই বক্স ইয়াতে পাতিছো সো প্ৰথমতে এই বক্সৰ পৰা এটা লেখ আঁকিম x ৰ ভ্যালু 50 ওয়াট y ৰ ভ্যালু 60 হৈছে তেনেহলে x ৰ ভ্যালু 50 প্ৰথমতে চোৱা x অক্ষৰ প্লাসৰ 50 গতিকে প্লাসৰ ফালে যাব 50 গড় আৰু y ৰ ভ্যালু 60 এই 50 ৰ সিধা ওপৰ ফালে 60 গড় উঠিব তেনেহলে 60 গড়ৰ লেভেল হৈছে এইটো আৰু ইফালে 50 গড় সো এইটো 50 ৰ সিধা ওপৰ ফালে 60 গড় তেনেহলে এই বিন্দুটোৰ স্থানাঙ্ক হৈছে 50, 60 তে নেক্সট চোৱা x ৰ ভ্যালু 60 হলে y ৰ ভ্যালু 40 x ৰ ভ্যালু 60 মানে x ৰ ফালে 60 গড় যাব আৰু প্লাসৰ 60 গতিকে প্লাসৰ ফালে যাব আৰু y ৰ ভ্যালু হৈছে কিমান 40 গতিকে 60 ৰ সিধা 40 গড় ওপৰ ফালে উঠিব 10 20 30 40 মানে ইয়াতে চোৱা এই 40 লেভেলত মানে ইয়াতে এই বিন্দুটোৰ স্থানাঙ্ক হৈছে 60, 40 এতে চোৱা ছাত্ৰছাত্ৰীসকল এই বক্সৰ পৰা এই বিন্দু দুটা পাইছো এতিয়া এই বিন্দু দুটা জয়েন কৰিলে এটা লেখ হৈ যাব সো মই জয়েন কৰি আছো সো ছাত্ৰছাত্ৰীসকল মই এই বিন্দু দুটা জয়েন কৰি আছো আৰু তোমালোকে ছাত্ৰছাত্ৰীসকল বিন্দু দুটা জয়েন কৰোতে এইবোৰ তোমালোকে গোটেই অংকটো মানে গোটেই গ্ৰাফটো কাট পেন্সিল আৰু স্কেলেৰে কৰিবা
মই কলমেৰে কৰি আছোঁ যাতে ধুনীয়াকৈ এইটো দেখিবৰ কাৰণে তোমালোকে যদি কলমেৰে কৰা মাৰ্ক নাপাব পাৰা এতিয়া চোৱা এই সমীকৰণটোৰ পৰা এই লেখটো ওলাইছে গতিকে লেখটোৰ ওপৰত আমি সমীকৰণটো লিখি দিম 2x + y = 160 2x + y = 160 সো লিখি দিলো এতিয়া নেক্সট বক্সৰ পৰা নেক্সট এটা আঁকিম সো x ৰ ভ্যালু 50 ধৰা y ৰ ভ্যালু 50 তেনলে x ৰ ফালে 50 যাব y ৰ ফালেও 50 হ'ব দুইটা প্লাস গতিকে প্লাসৰ ফালে হৈ আছে সো ইয়াতে x ৰ ভ্যালু 50 50 গৰ গৈছে y ৰ ভ্যালু 50 আছে মানে এই 50 ৰ সিধা ওপৰ ফালে 50 হ'ব 10 20 30 40 50 মানে ইয়াতে এই বিন্দুটোৰ স্থানাংক হৈছে 50, 50 নেক্সট আৰু এটা চোৱা x ৰ ভ্যালু 60 হলে y ৰ ভ্যালু 30 তেনলে x ৰ ভ্যালু 60 মানে x ৰ ফালে 60 গৰ যাব আৰু y ৰ ভ্যালু 30 সিধা এই 60 ৰ ওপৰ ফালে 30 গৰ উঠিব 10 20 30 মানে ইয়াতে এই বিন্দুটোৰ স্থানাংক হৈছে x ৰ ভ্যালু 60 y ৰ ভ্যালু 30 এতে চোৱা এই দুটা বিন্দু ওলাইছে এই বক্সৰ পৰা বিন্দু দুটা সংযোগ কৰি দিও ছাত্ৰছাত্ৰীসকল বিন্দু দুটা সংযোগ কৰাত আমাৰ এটা লেখ উৎপন্ন হৈছে আৰু এই লেখটো এই সমীকৰণৰ পৰা ওলাইছে গতিকে লেখটোৰ লগত মই সমীকৰণটো লিখি দিম সো সমীকৰণটো হৈছে 2x + y = 50 ইয়াতে লিখি দি আছো 2x + y = 50 এতি ছাত্ৰছাত্ৰীসকল তোমালোকেও এনেকুৱা কৰিব লাগে এতি ইয়াতে অংকটো সমাপ্ত হৈ গৈছে কোৱেশ্চন আমাক কৈছিল কি বিজয়ভাৱে প্ৰদৰ্শন কৰিব লাগে প্ৰথমতে তেনলে এই সমীকৰণ যেতিয়া ওলাইছিল তেতিয়া বিজয়ভাৱে প্ৰদৰ্শন হৈ গৈছে তাৰ পিছত কৈছিল লৈখিকভাৱেও আমি বৰ্ণনা কৰিব লাগে লৈখিকভাৱে বা জ্যামিতিকভাৱে একেই কথা লৈখিকভাৱে বৰ্ণনা কৰিবলৈ মই প্ৰতিটো সমীকৰণক দুবাৰ দুবাৰকৈ সলভ কৰি পেলাই এই বক্স দুটা বনাইছো আৰু এই বক্স দুটাৰ পৰা মই লেখটো আঁকি লৈছো এটো লেখীয় প্ৰদৰ্শন হৈ গৈছে বা জ্যামিতিক প্ৰদৰ্শন হৈ গৈছে আৰু ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো ধৰণৰ অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ